হেই দোস্ত, আপোনালোকে বাৰু এতিয়ালৈকে ইনভেষ্টমেণ্ট কৰা নাই নেকি? যদি কৰা নাই, এতিয়াৰ পৰাই ইনভেষ্টমেণ্ট কৰা আৰম্ভ কৰক। ইনভেষ্টমেণ্ট কৰিব লাগে বুলি আমি সকলোৰে মুখৰ পৰাই শুনি থাকোঁ। ময়ো এইমাত্ৰ আপোনালোকক কৈছিলোঁ যে ইনভেষ্টমেণ্ট কৰা আৰম্ভ কৰক। কিন্তু আপোনাৰ কাৰণে কোনটো ইনভেষ্টমেণ্ট বিকল্প ভাল হ'ব আৰু মোৰ কাৰণে কোনটো ইনভেষ্টমেণ্ট বিকল্প ভাল হ'ব সেইটো আমি মূল্যাংকন কৰিব নাজানো। সেইকাৰণে আজি আমি আলোচনা কৰিম ইনভেষ্টমেণ্ট বিকল্প এটা কেনেকৈ ইভ্যালুৱেট কৰিব পাৰি। তো চলক ভিডিঅ'টো আৰম্ভ কৰোঁ। ইনভেষ্টমেণ্ট বিকল্প এটা ইভ্যালুৱেট কৰিবলৈ 7টা পেৰামিটাৰত ইভ্যালুৱেট কৰিব লাগে। কি কি? 1 নম্বৰ সেফটি, 2 নম্বৰ লিকুইডিটি, 3 নম্বৰ ৰিটাৰ্ণ, 4 নম্বৰ কনভিনিয়েন্স, 5 নম্বৰ টিকেট সাইজ, 6 নম্বৰ ট্যাক্সেবিলিটি অফ ইনকাম, 7 নম্বৰ টেক্স ডিডাকশ্যন। এই 7টা হৈছে ইনভেষ্টমেণ্ট বিকল্প এটা সিলেক্ট কৰিবলৈ মুখ্য পেৰামিটাৰ। যদি আপুনি এই পেৰামিটাৰকেইটা বুজি পোৱা নাই, যেনে লিকুইডিটি মানে কি হয়, কনভিনিয়েন্স মানে কি হয়, টিকেট সাইজ মানে কি, তেতিয়াহ'লে আপুনি কমেণ্ট বক্সত ফুল ভিডিঅ' বুলি লিখি দিব। তেতিয়া মই গম পাম যে এই পেৰামিটাৰকেইটাৰ ওপৰত এটা সম্পূৰ্ণ ভিডিঅ' বনাব লাগে। যদি আপুনি ফাইনেন্স বা ফাইনেন্সিয়েল ৰিলেটেড শিকিব বিচাৰিছে, চেনেলটো সাবস্ক্ৰাইব কৰি থওক আৰু লগতে বন্ধু বান্ধৱীৰ লগতো এই চেনেলটো শ্বেয়াৰ কৰিব। ধন্যবাদ।